ৰাহুলে তোমাৰ কাৰণে দৰা চাব দিছে, তো চাইছো। তোমাক সুধিছো যে পছন্দ হৈছে নে নাই। বিয়া কৰাৰ পিছত মানুহবোৰে কিয় ভাবি লয় যে ল'ৰাবোৰৰ কষ্ট নহয়? বাপেক হোৱাৰ লগে লগে কিয় ভাবি লয় যে সিহঁতে ভাগিব নোৱাৰে? আপুনি মোক ইমান বেয়া কিয় পায়? কাৰণটো মই তোমাক ক'ব লাগিবই বুলি মই নাভাবোঁ। জীৱন নদীৰ ঢৌ আজিৰ খণ্ডটি উপভোগ কৰক নিশা 9 বজাত।